বিতর্ক আৰু প্ৰশাসনৰ সতৰ্কতা সত্ত্বেও শুৱালকুছিৰ পাটৰ নামত বিক্ৰী হৈ আছে বেনাৰসী বস্ত্ৰ পাঠশালাৰ শুৱালকুছি তাঁতঘৰ নামৰ বিপণীত চলাই অহা জালিয়তি ধৰা পৰাত আজি পাঠশালালৈ গৈ প্ৰতিবাদ সাব্যস্ত কৰে শুৱালকুছিৰ তাঁত শিল্পৰ সৈতে জড়িত অৰ্ধশতাধিক লোকে শুৱালকুছিৰ তাঁত শিল্প উন্নয়ন সমিতিৰ উদ্যোগত চলা অভিযানত পোহৰ লৈ আহিছে দীৰ্ঘদিন ধৰি বিপণীখনত চলাই অহা হৈছিল জালিয়তি অৰ্থাৎ নাম শুৱালকুছি কাম বেনাৰসী শুৱালকুছিবাসীয়ে চলোৱা অভিযানৰ পাছত আৰক্ষী আৰু দণ্ডাধীশে চিল কৰি দিছে পাঠশালাৰ বিপণীখন অভিযোগ অনুসৰি 2-3 হাজাৰ টকাৰে বেনাৰসী কাপোৰ কিনি 16-18 হাজাৰ টকাত বিক্ৰী কৰি আহিছিল বিপণীখনত ঠগ প্ৰবঞ্চনা প্ৰতাৰণা লক্ষণীয়ভাৱে শুৱালকুছিৰ ৰাইজে বিপণীৰ স্বত্বাধিকাৰী অজিত তালুকদাৰক গাড়ীত উঠাই লৈ যায় পাঠশালা আৰক্ষী চকীলে পাঠশালাত এনেধৰণৰ জালিয়তি আন 4খন বিপণী আছে বুলি জানিব দিয়ে প্ৰতিবাদকাৰী গতিকে ৰাইজে নিজেই ওলাই আহিছে শুৱালকুছিৰে উপায় নাই প্ৰশাসনে একো নকৰে আৰক্ষীয়ে একো নকৰে তেওঁলোকে নিজেই ওলাই আহিছে শেষত উল্লেখযোগ্য যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অসম গৌৰৱ শুৱালকুছিৰ পাটৰ নামত বেনাৰসী কাপোৰ বিক্ৰীৰ প্ৰক্ৰিয়া অব্যাহত আছে কেইমাহমান পূৰ্বে ফাঁচি বজাৰৰ বিপণীতো অভিযান চলাইছিল শুৱালকুছিবাসীয়ে এনে জালিয়তিয়ে বস্ত্ৰ উদ্যোগত মৃত্যু ঘণ্টা বজোৱাৰ বিৰুদ্ধে শুৱালকুছি বন্ধৰ দৰে কাৰ্যসূচীও গ্ৰহণ কৰা হৈছিল গতিকে এই যে শুৱালকুছিৰ দামত বিক্ৰী হৈ আছে বেনাৰসী আৰু কম দামী যি কাপোৰ নিম্ন মানদণ্ডৰ কাপোৰ শুৱালকুছিৰ যি কাপোৰৰ ক'তো তুলনাবিহীন তুলনা হ'বই নোৱাৰে কাপোৰৰ কোৱালিটি গুণগত মানদণ্ড বা আপুনি যিটো তাত আৰ্ট প্ৰয়োগ কৰা হয় যিটো শিপিনীৰ হাতৰ পৰখ থাকে সেয়া গোটেই পৃথিৱীতে আচলতে পোৱা আপুনি বিচাৰি নাপাব মহাত্মা গান্ধীয়েও প্ৰশংসা কৰিছিল শিপিনীৰ অসমৰ শিপিনীৰ গতিকে এতিয়া শুৱালকুছিৰ নামত বেনাৰসী আপুনিও সাবধান হ'ব কাপোৰ ক্ৰয় কৰাৰ পূৰ্বে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল প্ৰতিবাদকাৰীয়ে সেই প্ৰতিক্ৰিয়া আপোনালোকক দেখুৱাব বিচাৰিছোঁ এই বিষয়ত মানে ইমান ধমকি ইমান মই হেৰি পাইছোঁ এতিয়া মই মানে অসুস্থ হৈ গৈছোঁ মই একো ক'ব পৰা নাই কিবা ক'লে ভুল হৈ যাব পাৰে এই বস্তুটো এটা তেওঁলোকে তেনেকৈ কৈছিলে এতিয়া যদি ইমান মানুহ ইমান মানুহ আহিলে মইতো মানুহে যি কয় ৰাইজৰ মতে আছোঁ আপোনালোকে চাওক অল অসমত চাওক সবৰে কম বেছি আপোনালোকে তো এইটো ধৰা নাই যে মোৰ কাষত চুৰাটৰ কাপোৰ বিক্ৰী কৰি আছে এইটো ধৰা নাই কিন্তু মোক কিয় ধৰিলে মই বুজি পোৱা নাই কথাটো হয় মতলৈ কমপ্লেইন হৈছে আৰু বাকীবিলাকত আপোনালোকে চালে নিশ্চয় গম হয় গম পাওঁ প্ৰায় 3-2.5 লাখৰ পৰা 3 লাখ টকালৈকে বিক্ৰী হয় ৰেচম কাপোৰৰ বিশেষকৈ ছিজন টাইমতে সেই বিক্ৰী আৰু 5 লক্ষাধিক হৈ গৈ গতিকে তেখেতসকলে যদি শুৱালকুছিৰ কাপোৰ বুলি বাহিৰৰ কাপোৰ বিক্ৰী থাকে তেনে নিঃসন্দেহে প্ৰায় 2-3 লাখ টকাৰ এক ধৰণৰ এটা প্ৰতিদিনে এটা হয় বুলি আমি এটা থুলমূল হিচাপ আমাৰ মনলৈ আহে নিঃসন্দেহে শুৱালকুছিৰ কাপোৰ বুলি কয় বেলেগ বহিৰাজ্যত উৎপাদিত কাপোৰ যেতিয়া বিক্ৰী কৰিব ৰাইজ প্ৰবঞ্চিত হ'ব ৰাইজে ঠগ খাব তেখেতসকলে ভাবিব শুৱালকুছিৰ কাপোৰেই ক্ৰয় কৰিছে কিন্তু আচলতে এয়া শুৱালকুছিৰ কাপোৰ নহয় বেনাৰসী কাপোৰবোৰত কিমান টকাত তেওঁলোকে দোকানত কিনে আচলতে দৰাচলতে প্ৰায় 50% থাকে যেনে ধৰক আমাৰ কাপোৰযোৰৰ দাম যদি 7 হাজাৰ তেওঁলোকে সেই কাপোৰবোৰ 2-3 হাজাৰ টকাতে সংগ্ৰহ কৰে হোলচেলৰ পৰা কিন্তু শুৱালকুছিৰ বুলি বিক্ৰী কৰোঁতে তেওঁলোকে সেই দামটোৱে গ্ৰাহকৰ পৰা লয় গতিকে প্ৰতিটো গ্ৰাহককে দৰ্শকক কি ক্ৰেতাক আচলতে প্ৰতাৰণা কৰাৰ অভিযোগ গতিকে দৰ্শকসকলো সাৱধান হ'ব পৰৱৰ্তী সময়ত কাপোৰ ক্ৰয় কৰোঁতে